খানা খাবলৈ আহিলে, সি মানে ঘৰলৈ যোৱা নাই। যোৱা দেখি মানে মই ধৰক ৰাতি ধৰক দৰ্জা চৰ্জা বন্ধ কৰি দিলোঁ, বৌক বন্ধ কৰিলে, কৰি মেলি বৌ শুই আছে, আমিও ধৰক শুলোঁ। শুই কৰি ৰাতিপুৱা নাই ধৰক বৈ গা পা ধুলে, ধুই চাহ তাহ কৰাৰ পিছত বৈ কান্দি আছে। কাৰণ ধৰক মাইকী কোনে ক'লে যে যোৱাচোন দাদা অহা নাই ঘৰলৈ, বৈ কান্দি আছে, বোলো বা মই বিচাৰি যাওঁ পটককৈ। তাৰ বিচাৰি লৈ আহিলোঁ, গোটেই ফিচাৰি পাইছে, বিচাৰি নাপালোঁ। ওপৰত দেখি মই তোমাৰ কৈ পিনি ঘূৰি আহিলোঁ। সিহঁতে প্ৰদীপ বোলে ল'ৰাটোৱে ক'লে এইটো উপঙি আছে যোনদিনা, তেতিয়া মই সুধিছে আৰু নামি গ'লোঁ লগে লগে, পাত বুলি আনিছোঁ।